দিক ক্ৰছ কাৰেণ্টলৈ আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ চাহ শ্ৰমিকসকলক কৰা হৈছে প্ৰতাৰণা আৰু এই প্ৰতাৰণা কৰিছে বিজেপি চৰকাৰে আৰু এইবাৰ বিজেপি চৰকাৰৰ যি চাহ মজদুৰসকলক প্ৰতাৰণা কৰিছে তাক লৈ অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ সংবাদমেল দিছে আৰু 10 আগষ্টত হিমন্ত চৰকাৰে মাত্ৰ 27 টকাকৈ মজুৰি বৃদ্ধি কৰিছিল তাক লৈ এইবাৰ তেওঁলোকে সংবাদমেল যোগে অভিযোগ দিছে যে অসমৰ চাহ মজদুৰসকলক কৰা হৈছে প্ৰতাৰণা। এই মুহূৰ্তত জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ। চাহ শ্ৰমিকসকলৰ ন্যায্য প্ৰাপ্যৰ পৰা বঞ্চিত কৰা হৈছে। 10 আগষ্টত হিমন্ত চৰকাৰে মাত্ৰ 27 টকাকৈ মজুৰি বৃদ্ধি কৰিছে। চাহ শ্ৰমিকক মজুৰিৰ নামত প্ৰতাৰণা কৰিছে বিজেপি চৰকাৰে। চাহ শ্ৰমিকক চৰম প্ৰতাৰণা কৰিছে বিজেপি চৰকাৰে আৰু এইদৰে অখিল ভাৰতীয় চাহ মজদুৰ সংঘই সংবাদমেলযোগে অভিযোগ আনিছে। অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ সংবাদমেল যে চাহ শ্ৰমিকক চৰম প্ৰতাৰণা কৰিছে বিজেপি চৰকাৰে অকল প্ৰতাৰণাই নহয় বিশ্বাসঘাতকতাও কৰিছে চৰকাৰে। 2018 চনতে সৰ্বানন্দ সোণোৱাল চৰকাৰে চাহ শ্ৰমিকৰ দৈনিক মজুৰি 351.33 টকালৈ বৃদ্ধি কৰাৰ প্ৰস্তাৱ দিছিল। চৰকাৰে এই টকা নিৰ্ধাৰণ কৰাৰ পৰিৱৰ্তে চৰকাৰে অন্তৱৰ্তীকালীন মজুৰি বৃদ্ধি কৰাৰহে পথ লৈছে। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দৰে বিজেপি চৰকাৰেও চাহ শ্ৰমিকৰ আইনগত দৈনিক মজুৰি নিৰ্ধাৰণ কৰাৰ মুঠেই আগ্ৰহী নহয় আৰু 2018 চনৰ মজুৰি নিৰ্ধাৰণ উপদেষ্টা বোৰ্ডৰ প্ৰস্তাৱক কাৰ্যকৰী নকৰি 10 আগষ্ট তাৰিখে হিমন্ত চৰকাৰে মাত্ৰ 27 টকালৈহে মজুৰি বৃদ্ধিৰ ঘোষণা কৰে। চাহ শ্ৰমিকসকলে ন্যায্য প্ৰাপ্যৰ মজুৰিৰ পৰা বঞ্চিত হ'ব লগা হৈছে আৰু স্বাধীনতাৰ 75 বছৰ অতিক্ৰম কৰাৰ পিছতো চাহ শ্ৰমিকসকল আইনগত মজুৰিৰ পৰা বঞ্চিত হৈছে। 5 বছৰৰ পিছতো হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰে বোৰ্ডৰ প্ৰস্তাৱক কাৰ্যকৰী নকৰিলে আৰু চাহ শ্ৰমিকক চৰম প্ৰতাৰণা কৰি বিজেপি চৰকাৰে চাহ মালিক গোষ্ঠীৰ স্বাৰ্থ ৰক্ষা কৰি আহিছে আৰু আকাশলংঘী মূল্য বৃদ্ধিত ককবকাই থকা সময়ত চাহ শ্ৰমিকৰ সামান্য মজুৰি বৃদ্ধি কোনোপধ্যেই গ্ৰহণযোগ্য নহয়। বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ শ্ৰমিকসকলৰ সমমজুৰি নিৰ্ধাৰণ কৰাত বিজেপি চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। ভোট বেংক হিচাপেহে ব্যৱহাৰ কৰে চাহ শ্ৰমিকসকলক। প্ৰতিখন চৰকাৰে চাহ শ্ৰমিকসকলক ভোট লাভৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু ন্যূনতম মজুৰি তাতো ঠগি আহিছে চৰকাৰে। বিজেপি চৰকাৰে চৰম প্ৰতাৰণা কৰিছে চাহ শ্ৰমিকসকলক। অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ এনেদৰে সংবাদমেলযোগে এনে অভিযোগ আনিছে বিজেপি চৰকাৰৰ প্ৰতি। আমি এই মুহূৰ্তত সংবাদমেলযোগে অখিল ভাৰতীয় চাহ মজদুৰ সংঘই সংবাদমেলযোগে কি কৈছিল এই মুহূৰ্তত আমি শুনাব বিচাৰিছো। নিৰ্ধাৰণৰ ওপৰতে ভিত্তি কৰি আৰু বৰ্তমান মূল্যবৃদ্ধিৰ লগত সংগতি ৰাখি যি মজুৰি হ'ব লাগিছিল সেইটো তেওঁলোকে কৰা নাই আৰু এইটোৱেই চাহ শ্ৰমিকক প্ৰতাৰণা কৰা বুলিহে ক'ব পাৰি। গতিকে তেনে ক্ষেত্ৰত আমি আৰু এটা কথা লক্ষ্য ৰাখিছোঁ যে মজুৰি নিৰ্ধাৰণ ক্ষেত্ৰত বৰাক ভেলী আৰু ব্ৰহ্মপুত্ৰ ভেলীৰ কি সমান কামৰ সমান মজুৰি হ'ব লাগিছিল, একে কাম একে ইণ্ডাষ্ট্ৰি। অসম চৰকাৰে চাহ শ্ৰমিকৰ মজুৰি নিৰ্ধাৰণক লৈ পেলাই 27 টকাৰে মজুৰি বৃদ্ধিৰ কথাটো অসম চৰকাৰে ঘোষণা কৰিছে। 2018 চনত মাৰ্চ মাহত তদানীন্তন সোণোৱাল চৰকাৰৰ ৰাজত্বকালত মজুৰি বোৰ্ডে 351.33 টকাৰ মজুৰিৰ প্ৰস্তাৱ এটা দিছিলে। চৰকাৰে তেওঁলোকে এটা নীতি থকা স্বত্তেও তাৰ বিশিষ্ট কিছুমান নিয়ম আছে, সেই নিয়মটোক সাংবিধানিক নিয়ম, সেই সাংবিধানিক নিয়ম অনুযায়ী মজুৰি নিৰ্ধাৰণ হ'ব লাগে। এতিয়াতো কিমানবাৰ মজুৰি বোৰ্ডৰ বহুবাৰ বৈঠক হ'ব লাগিছিল, মজুৰি সভাৰ বৈঠক কোনো নকৰাকৈ কোনো অন্যৰ ট্ৰেড ইউনিয়নৰ কোনো
আসলে মতামত আমিও আসিল সেই মত আমাক মাতা নাই গতিকে মজুরি পরিষদ বহিছে নাই নাজানো কিন্তু সরকারে সেইটি ঘোষণা করছে 27 আগস্ট মাহ হেৰি গতিকে আমি এইটো গম পাইছো যে এইটো এই মূল্য বৃদ্ধির সময়ত এই সামান্য টাকা বৃদ্ধি করে সরকারে কি করব বিচারিছে নাজানো সরকারে চা শ্রমিকক সাথে প্রতারণার বাইরে একটু প্রতারণার বাইরে একটু এইটা নহয় গতি সরকারে প্রতারণাহে করেছে গতি আমি দেখি অন্যান্য রাজ্য যে কেরালা আর তামিলনাড়ু 423 মজুরি রাজ্য সরকারে ঘোষণা করেছে আর কেরালা 425 প্লান্টেশন ওয়ার্কার্সর কারণে কেরালা সরকারে ঘোষণা করেছে গতি তেক্ষেত্রত আমার বহু আইনি ব্যবস্থা থাকা সত্ত্বেও একমাত্র আমি কব বিচার যে চাহ মালিক গোষ্ঠীর স্বার্থে মজুরি নির্ধারণ করা নাই যে ঘোষণা করব লাগে গেজেটেড নোটিফিকেশন হব লাগিছিল মজুরি বোর্ডের সেই 2018 সনের মজুরি নির্ধারণের উপর ভিত্তি করে আর বর্তমান মূল্যবৃদ্ধির সঙ্গতি রাখি যে মজুরি হব লাগিছিল সেটু করা নাই আর এইটাই চাহ শ্রমিকক প্রতারণা করা বলে কব পারি গতি তেক্ষেত্রত আমি আরো একটা কথা লক্ষ্য রাখছি যে মজুরি নির্ধারণ ক্ষেত্রে বরাক ভ্যালি আর ব্রহ্মপুত্র ভ্যালির কি সমান আমার সমান মজুরি হব লাগিছিল একে কাম একে ইন্ডাস্ট্রি দুটা হেৰি দুটা দুই ধরনের মজুরি আছে গতি তাকে একীকরণ করা তাক সামঞ্জস্য রখা দুইটা একে ইন্ডাস্ট্রি যেহেতু গতি একে মজুরি হব লাগে সেই মজুরিও সমানভাবে